সেই উত্তর মানে কাপড় সাপড় খুলি আছে কি কি হবো মানে। হ্যালো গাইজ, গুড ইভিনিং এন্ড ওয়েলকাম ব্যাক টু মাই ইউটিউব চ্যানেল হান্নান ব্লগস। তো মানে কলেজৰ পৰা আহিলোঁ দুটামান বজাত, আহি অলপ টোপনি মাৰিলোঁ, তো এতিয়া উঠিলোঁ মানে। তো মই ভাবি আছোঁ ক'ৰবাৰ পৰা ফুৰি আহোঁ, মানে বহুত দিন হ'ল আবেলি ক'ৰবাত যোৱা নাই। তো বাকী শ্যাম আছে, শ্যামক কল কৰিলোঁ, তো ইও কৈ আছে অঁ ৰেডি হৈ গ'লোঁ। তো ময়ো বলা আৰু, তো এতিয়া আহিলোঁ তেজপুৰ, তো এতিয়া যাম অলপ অফ ৰোডিং কৰিবলৈ, মানে যাম টাকলা পাহাৰ। বহুত দিন হ'ল যোৱা নাই, এক বছৰ আগত গৈছিলোঁ, তাৰপিছত আৰু যোৱা নাই। চলো এতিয়া ডাইৰেক্ট লগ পাই আছোঁ টাকলা পাহাৰ, নহ'লে মানে ছানছেট হৈ যাব। তো চলো গাইছ, আমি ইফালদি আহিলোঁ। তো এতিয়া মানে ইফালদি যাম পুৰা এক্সট্ৰিম, মানে এক্সট্ৰিম লেভেলৰ অফ ৰোডিং কৰিম আজি পুৰা। বাকী গৈ আছোঁ আৰু আৰু ওপৰত যাব লাগিব সিফালে। তো লাষ্ট টাইম যেতিয়া আহিছিলোঁ তেতিয়া মানে মানুহ চানুহ আছিলে, কিন্তু আজিতো মানুহ চানুহ নাই। বাকী শ্যাম আগত গুচি গৈছে, মই অফ ৰোডিং কৰিম, ই বাইক লৈ আগত গুচি গৈছে। চলো চলো, ঐ ৰখা ৰখা। গাইছ, এয়া অফ ৰোডিং কৰি মানে ইফাল দি আহিলোঁ। তো বাকী এয়া এইটো কিবা নাগাৰবান উদ্যান, তো ইফালে যাম, ইফালে যাম, ইয়াৰ পৰা পূৰা তেজপুৰ দেখা যায়। বাকী এয়া চাওক নাগাৰবান উদ্যান তেজপুৰ। চলো, কি হিল এইটো? অগৰি হিল, অগৰি হিল, অগৰি, সেইপিনে মানে নদী পূৰা, মানে মজা লাগি গৈছে আৰু, কি কম মজা। বাইক এইবাৰ মানে চেইন স্পৰ্টডাল চেঞ্জ কৰিছোঁ ন, চেইন স্পকেটডাল চেঞ্জ কৰিছোঁ, তো এতিয়া পুৰা মজা লাগিছে সঁচাকৈ। তো গাইছ, আহি আহি পাই গ'লোঁ টাকলা পাহাৰ। তো সঁচাকৈ টাকলা পাহাৰে হয়, মানে ডাঙৰ গছ গছনি নাই, তো টাকলা পাহাৰে আৰু। বাকী লাষ্ট টাইম যেতিয়া আহিছিলোঁ তেতিয়া এক বছৰৰ বেছি হৈছে, তেতিয়া মই আৰু বেলেগ এজন আহিছিলোঁ ডিস্কভাৰ বাইক লৈ। তেতিয়া মোৰ কিবা ৰেডমি নোট 7S নে কিবা মোবাইল এটা আছিলে, এতিয়াও আছে সি। তো বাকী তেতিয়া কোৱালিটি ইমান ভাল দিব পৰা নাছিলোঁ আৰু অলপ মানে অফ ৰোডিং চফ্ৰোডিং সিমানো ভালকৈ হোৱা নাছিলে। বাকী এতিয়া এইফালে আহিলোঁ, মোৰ বাইকখন মানে অফ ৰোডিং বাইক নহয়, তথাপিও মানে কৰিব পাৰি অলপ চলপ, এক্সট্ৰিম হয় না, মানে অলপ মানে কৰিব পাৰি। কোনোবাই যদি ভাবি আছে যে অফ ৰোডিং কৰিম, ভাল জেগা লাগে, বা তেজপুৰ আহিলে হ'ল, মানে টাকলা পাহাৰত আহিব পূৰা এক্সপালছ লৈ, তেতিয়া পূৰা ফালা ফালিকৈ মানে এক্সট্ৰিম লেভেলৰ অফ ৰোডিং কৰিব পাৰিব। তো চলো, এতিয়া ছানছেট হৈয়ে গ'ল অলৰেডি, মানে আজি বতৰটো ইমান মানে ভাল নহয়, সেইটো কাৰণে মানে অলপ আগতে মানে সোনকালে ছানছেট হৈ গ'ল। তো বাকী আৰু আপোনালোকক অলপ দেখাম, মানে চিনেমেটিক শ্বট ল'ম। তো বাকী এয়া টাকলা পাহাৰ। তো গাইছ, মানে আৰু এটা বস্তু চাওক, ইয়াতে আহে চবে ফুৰিবলৈ আহে, কিন্তু এই X+P+D এইটো কি P+D হোল স্কুৱাৰ, এইবিলাকতো হোল স্কুৱাৰ তোমাক ইয়াত লিখিব দিয়া নাই নহয়, এইবিলাক এক্সামৰ বহীত লিখিবা, নহ'লে যদি লিখিব আছে তেতিয়াহ'লে মানে ঘৰত লিখিবা, ঘৰৰ ৱালত লিখি থৈ দিবা, মানে যোনে যোনে আহা আৰু, মানে যদি কোনোবাই ভিডিঅ'টো চাই আছে তেতিয়াহ'লে কৈ আছোঁ, মানে আমি লিখিম নেকি, নাই নিলিখোঁ, আমি নিলিখোঁ, আমি এইবিলাক কাম নকৰোঁ, মানে এইবিলাক নাই, মানে চাপৰি মানে। তো এতিয়া মানে অলপ সিফালে গৈ আছোঁ, তো বাকী চাওঁ আৰু কি কি দেখাব পাৰোঁ আপোনালোকক। বাকী আপোনালোকেও আহিব, মানে ধুনীয়া প্লেচ, যদি অলপ মানে মানে চিল কৰিব আছে যদি তেতিয়াহ'লে দেখাইগে, চবকে দেখাইগে। তো বাকী মানে ইয়াৰ চাওক, মানে আমি মানে বহুত ধুনীয়া জেগা। তো বাকী ছেম কেনেকুৱা, মানে একদম এক্সপিৰিয়েঞ্চ ন? নিবানিবি দুজন মানে আহিছে, তো স্কুটি তাতে মানে ৰখাই দিছে, ইয়াতে আহি মানে পুৰা কি কি কৰি আছে নিবানিবি, ইয়াতে মানে কাপোৰ চাপোৰ খুলি আছে, কি কি হ'ব মানে, এতিয়া কি হ'ব মানে, নক কিবা বেলেগ কিবা হ'ব মানে,
বেলেগ বেলেগ গাইস টাকলা বাহারত হোক মজা একদম মজা একদম তো ইয়া সাক পিজি মানে পি প্লাস জি পি প্লাস জি তো কি কম আর আপনা মানে মই তোমাক ভাল পাও তুমি মোক ভাল পোয়া দ্যাট ইজ নিব্বা নিব্বি আপনাদের ভাল পায় ঠিকই আছে মরম করে জি সেনিটাইজ জি করে ঠিকই আছে এই জিনিস সব সিট দ্যাটস ইট বাকি ইবিলাক যে মই তোমাক ভাল পাও এটো যে এই শিলগুটিত লিখিবই লাগিব বা হিলত লিখিবই লাগিব পাথরত লিখিবই লাগিব যে মই তোমাক ভাল পাওঁ মানে এইটো প্ৰমাণ কৰে মানে ইহঁতে পি প্লাছ জি লিখি প্ৰমাণ কৰে দেট ইজ প্ৰমাণ তো সেইটোৱে আৰু তো এইটোবিলাক মানে লাভ নহয় সঁচা যিটো সঁচা ভাল পোৱা এইবিলাকত মানে পাথৰত অঁ সেইটোৱেই এইবিলাক বেয়া কথা মানে এইবিলাক লিখিব নাপায় ভাল পায় ঠিক আছে মানে আজিকালি এইবিলাক মানে দেট ইজ কল নিৰ্বা নিৰ্বি মই ক'লোঁ অঁ এতিয়া 18 প্লাছ এতিয়া কোনোবাই যদি মানে গাৰ্লফ্ৰেণ্ডক পঠাব বিচাৰে তো আগতে সুধি লয় ছোৱালীক যে 16 বছৰ মানে 18 প্লাছ হৈছেনে নাই তোমাক তোমাৰ 18 প্লাছ হৈছেনে নাই সেইবিলাক মানে সুধি লয় তো সেইবিলাকে আৰু আৰু তোমালোকে নিলিখিবই মানে এইবিলাক আহিলে তো যোনে ভিডিঅ'টো চাই আছে মানে যোনে এইবিলাক কাম কৰা আৰু এইবিলাক প্ৰমাণ কৰিব নালাগে তুমি বাছ তুমি আৰু যাক ভাল পাই আছা সিয়ে জানিলে হ'ল যে আমি দুটা ভাল পাওঁ মানে তো সেইখিনি বেছি ভাল বেছি ভাল তো গাইছ এতিয়া আমি মানে ঘৰত যাম তো বাকী টাকলা পাহাৰত যদি আপোনালোকে আহিব বিচাৰে তেতিয়াহ'লে মেপত চাই ধুনীয়াকৈ আহিব পাৰিব আৰু যদি কাৰোবাৰ এক্সপালছ আছে যদি ভাবি আছে অফ ৰোডিং কৰিম বুলি তেতিয়াহ'লে আৰামত আহিব পাৰিব ধুনীয়াকৈ অফ ৰোডিং কৰিব পাৰিব আৰু মানে মজা ল'ব পাৰিব আৰু মনৰ শান্তি ল'ব পাৰিব তো বাকী আৰু দুটা কথা মই ক'ম যে এই দুটা আপোনালোকে কাম নকৰিব ইয়াত আহি এটা হৈছে যে আপোনালোকে ভাল পায় ঠিকে আছে বা ৰিলেশ্যন টিলেশ্যন এইবিলাক ঠিকে আছে দেটছ ইট কিন্তু ইয়াত আহি যে প্ৰমাণ কৰিব লাগিব যে পি প্লাছ জি এইচ প্লাছ মোক এইবিলাক যাতে আপোনালোকে নকৰে এইবিলাক বহুতে বেয়া এটা ইয়াত এটা মানে পাথৰ নাই বাকী নাই যাতে চব পাথৰত লিখা আছে এটা পাথৰ খালী নাই মোৰ কাৰণে তো মানে এনে কৈছোঁ মোৰ কাৰণে নহয় তো চব পাথৰত লিখা আছে কিবা না কিবা লিখা আছেই মানে তো এইটো কাম নকৰিব আৰু ছেকেণ্ড কথাটো হৈছে যাতে আপোনালোকে ইয়াত আহি মানে জাবৰ জোথৰ এলকহল চেলকহল এইবিলাক খাই বহুতে কিন্তু ইয়াত আহি মানে পেলাই এইবিলাক ধ্বংস মানে আমাৰ প্ৰকৃতিটো নেচাৰ এইটো যিটো তো মানে বচাই ৰাখিব ধ্বংস নকৰিব টুৰিষ্ট প্লেচ যিমান আছে তো এইবিলাক মানে চব নিজে আমাৰেই বচাব লাগিব তো বাকী আপোনালোকে মানে জাবৰ জোথৰ নেপেলাব মানে আপোনালোকে লৈ যাব লগত লৈ বেলেগ জেগাত পেলাই দিব ডাষ্টবিন চাষ্টবিনত তো বাকী এইখিনি আছিলে আৰু আমাৰ টাৱাং ব্লগ আহিব গাইস আমি টাৱাং গৈ আছোঁ অৰুণাচল প্ৰদেশ তো বাকী পুৰা ধুনীয়াকৈ আপোনালোকে ছাপোৰ্ট কৰিব আৰু ভিডিঅ'বিলাক চাব আৰু শ্বেয়াৰ কৰিব তো চলো আজিলৈ মানে টাটা বাই বাই।